হাই গাইজ, আপোনালোকক পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে সৰস্বতী পূজা আৰু মই যাবলৈ ওলাইছোঁ। আৰু মানে স্কুলত সৰুকৈ পাতিছে, পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি পানি অকণমানকৈ শৰাই ভাগ দিছে আৰু মই যাবলৈ ওলাইছোঁ। বতৰটো যিহেতু বহুত বেয়া হয় আৰু মই এনেকৈয়ে এযোৰ সাধাৰণ কাপোৰ পিন্ধি লৈছোঁ, বৰষুণ দিব পাৰে যিহেতু। মই আপোনালোকক দেখুৱাওঁ ৰ'ব মই কেনেকৈ ওলাইছোঁ। যাবলৈ ওলাইছোঁ আৰু হৈ গ'ল ওলাই মেলি। এতিয়া যাওঁ আৰু বতৰটো বহুত বেয়া হয়। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই আপোনালোকক দেখুৱাই থাকিম। আৰু এতিয়া আমি আহি আছোঁ, লগত খুৰা ছোৱালী এজনী আহিছে, মই মা ঘৰৰ পৰা আহিছোঁ স্কুললৈ আৰু খোজকাঢ়ি আহিছোঁ আৰু ওচৰ হয়। তাই স্কুল যোৱা নাই, সেইকাৰণে তাইক মোৰ লগতে লৈ আহিছোঁ। আৰু স্কুল পাই গ'লোহি আৰু স্কুলৰ পৰিৱেশটো আপোনালোকক অলপমানকৈ দেখুৱাইছোঁ। একেবাৰে ল'ৰা ছোৱালী অকল টেনৰখিনিহে আহিছে বুলি ক'ব পাৰি, বাকীবিলাকক আমি মতা নাছিলোঁ। হ'লে দুই এজন আহিছে বাৰু। আৰু এয়া ভকতক চাহ দিবলৈ লৈছে, এয়া মিচ হয় আমাৰ বনশ্ৰী মিচ। আৰু এইফালে মনবি মিচ আমাৰ। আৰু এইফালে আমাৰ প্ৰসাদ খাব হৈ গ'ল, নাম সামৰিলে। আৰু ইমান ঠাণ্ডা নহয়, কাপোৰ লৈ লৈছোঁ একেবাৰে। আজি বতৰটো যে ইমান বেয়া চাওকচোন। এফালে প্ৰসাদ বিলাই আছে ল'ৰা ছোৱালীখিনিক। আৰু এতিয়া যাওঁগৈ আৰু, হৈ গ'ল। সোনকালেই মানে সামৰি দিলে আৰু, বতৰটো যিহেতু বহুত বেয়া, একদম বৰষুণ আহিব এতিয়া।
গুড মৰ্ণিং, আজি ৰাতিপুৱাই আকৌ ভিডিঅ' এটা আৰম্ভ কৰিছোঁ আৰু এতিয়া মই আহিলোঁ ৰাতিপুৱাই আজি মা ঘৰলৈ। মানে কালি আছিলে সৰস্বতী পূজা আৰু সৰস্বতী পূজাৰ ভিডিঅ' মই ইয়াতে দিম, আপোনালোকে কেনেকুৱা লাগিলে মোক জনাব। আৰু আজি মোৰ মা ঘৰলৈ ৰাতিপুৱাই আহিছোঁ, মানে কালি যিহেতু বহুত ডাঙৰ ইয়াত শিল বৰষুণ দিছিলে আৰু মাহঁতে অলপ অনিষ্ট কৰিছে, মানে টিংবিলাক অলপ ফুটুৱাইছে, সেইকাৰণে ৰাতিপুৱাই আজি মই ইয়ালৈ আহিলোঁ। আৰু কালিয়ে দিয়া শিল বৰষুণ, কিন্তু আজিলৈকে মানে শিলবিলাক কমি যোৱাই নাই। চাওকচোন, মানে কালি দিনতে দিয়া, মানে সন্ধিয়া সময় দিয়া, কিন্তু আজি এতিয়া 11টামান বাজিলে এইবিলাক গোট মাৰিয়ে আছে, এতিয়াও কমি যোৱাই নাই। চাওকচোন, আৰু ইফালে অমিতা গছতো মানে এনেকৈ শিলবিলাক লাগি ধৰিছিলে, চাওক আজিলৈকে আছে এনেকৈ। আৰু ইফালে আমাৰ পাণ গছ, চাওকচোন পাণ একেবাৰে চব ভাঙি পেলালে, ছিগি থাকিলে পাণবিলাক। ইফালে কলগছৰ পাতবিলাকো ব্ৰাজ মানে ফাটি ফাটি গ'ল, কলপাত বুলিবলৈ নাই। আৰু তামোল গছৰ পাতবিলাকো বেয়া কৰিছে বহুত। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আপোনালোকৰ চাই কেনেকুৱা লাগিলে মোক জনাব। তেন্তে আজিলৈ আহিছোঁ, বাই বাই, পুনৰ লগ পাইছোঁ আপোনালোকৰ অন্য এটা ভিডিঅ'ৰ সৈতে।